আমি সবেই বিচাৰি আছো, মাইনা মাইনা চিঞৰি আছো, চাইছো, চেষ্টা কৰি আছো, কিন্তু পৰিমিতাক আমি দেখা নাপালো। তাই বচাব নোৱাৰিলো, একো কৰিব নোৱাৰিলো, ৰৈ থাকিলো। একেলগে যাত্ৰা কৰিছিলোঁ, আমি আঠখেলীয়া নামঘৰলৈ গৈছিলোঁ, আজিলৈ সেৱা কৰিছিলোঁ। তাৰপিছত ঘূৰি আহি আমি চাদৰ মেখেলাটো চেঞ্জ কৰিলোঁ যে আজি অলপ ৰিলেক্স হৈ যাম আৰু হেৰিলৈ, মাজুলীলৈ। তেনেকৈ কৰিছিলোঁ। আমি সকলোৱে গৈছিলোঁ, আণ্টি গুৱাহাটী যাব, তেখেতৰ ঘৰ গুৱাহাটীত হয়। হেৰি আমাক থৈ পেলাই, আমাক থৈ পেলাই যোৱা নাই, আমাৰ কাৰণে চায়ে আছিলে, কাৰণ বেছি সময় হোৱা নাই, এক দুই মিনিট শুভম্ভ হৈছে মাখন এৰোতে, তেতিয়াই এইখিনি হ'ল। তাৰপিছত আমি প্ৰথম ৰেস্কিউ ব'ট যিখন আহিলে, প্ৰথমখনত মই কিমানজন আছে মই কাউণ্ট কৰা নাই, মই জাষ্ট পৰিমিতাৰ কাৰণে চিঞৰি আছোঁ, কিন্তু বেছি নাই, মানে চাগে 12-15জনমান মেক্সিমাম হ'লেও আছিলে, তাৰ ওপৰত আৰু নাই। তাৰপিছত আৰু ৰেস্কিউ ব'ট গৈছে, কিমানজনক আনিলে, কিমান কোনকেইজন মানে আছে, কিমান একো নাজানো, মাত্ৰ মই পৰিমিতাৰ কথাহে জানো। এনেই আপোনালোক যেতিয়া উঠিছিল তেতিয়া কিমানমান মানুহ আছে, যাত্ৰী কিমানমান আছিলে বাৰু ফেৰীখনত? যাত্ৰী আমি লাষ্ট মমেণ্টত উঠিছিলোঁ, কাৰণ আমি আনুমানিকে ক'ব পাৰিম, কিন্তু মোক এক্সেক্ট নাম্বাৰটো নাজানো, যথেষ্ট মোৰ দেন 40-50টো আছিলে। টিকেট লোৱা নাই, টিকেট আপোনালোকৰ টিকেটটো মানে ভিতৰতে জাষ্ট বোৰ্ড কৰিছোঁ আমি। আৰু এইটো চাৰিচকীয়া বাহন আছিলে নেকি? নাই, বাইক আছিলে, যথেষ্ট বাইক যথেষ্ট আছিলে। এই বাইক কেইখন আমাক খেলি দিলে, তাৰমানে বাইকখন মানে যিহেতু নাওখনৰ এটা ছাইডৰ পৰা পানী সোমাই আছে, সিফালে ভাৰী হৈ গৈ আছে, আৰু এইটো এনেকে যিটো আছিলে এইটো এনেকৈ হৈ গ'ল, এনেকৈ হৈ যাওঁতে আৰু আমি আছিলোঁ এইফালে, এইফালে য'ত আমি আহিম বাচিবৰ কাৰণে, এইফালে আহিম, এইফালৰ পৰাও মানুহ গৈ আছে, আমি এইফালৰ পৰা আহি আছো, এইটো এনেকৈ হৈ গ'ল। আপুনি গুটি পানীত সোমাই গ'ল, আপুনি গুটিজনী আপুনি পানীত পুৰা সোমাই গ'ল, তাৰপিছত আকৌ ওলাই আহিছো, ওলাই আহিছো। পানীৰ ভিতৰত মই পৰিমিতাক দেখা নাপালো, লগতে আছে, কিন্তু আমি হাতে হাত ধৰিয়ে আছিলো, যেতিয়া পৰিছো একেলগে আছিলো, পৰাৰ আগ মুহূৰ্তলৈকে আমি তিনিজন হাতে হাত ধৰি আছিলো। আমাৰ ড্ৰাইভাৰগৰাকীয়ে মোৰ হাতখনো ধৰি আছে, তাইৰ হাতখনো ধৰি আছে, মোৰ এখন হাত তেওঁ ধৰি আছে আৰু মোৰ এটা হাত মই তাইক ধৰি আছো, তাৰমানে তিনিজন আমি ধৰা ধৰিকেই আছো, তাৰমানে পাৰিম পাৰিম, আমি আৰু কেইখোজমান যাব পাৰিলে আমি পাই যাম, মানে আপুনি কোন কলেজৰ প্ৰবক্তা? ৰঙাচাহী কলেজ, আমি দুয়োগৰাকী ৰঙাচাহী কলেজত পঢ়াওঁ। আপুনি নাম কওক না? মোৰ ক্লিডাপ তাৰকী। আপুনি কি সাবজেক্ট? মোৰ এডুকেশ্যন সাতমান ফেব্ৰুৱাৰীত জইন কৰিছিলে, তাত মই যোৱা বছৰ জইন কৰিছিলোঁ। মাজুলীতে আছিলে, মাজুলীতে আছিলে, ওলাই ওলাই আঘাত পাইছোঁ, আঘাত মই বেছি পোৱা নাই, ষ্ট্ৰেছ হৈছে, ওলাই আনোতে ক'ৰবাত ক'ৰবাত মই খুন্দা খালি ফুচি গৈছিলোঁ, আমাৰ হাতত দুখ আছিলোঁ, বহুত কিবা কিবি বস্তু আছিলে, মই য'ত ফচি ফচি গ'লোঁ, ফচি ফচি যাওঁতে তিনিবাৰমান ফচিলোঁ, তাৰপিছত মই ভাবিলোঁ লাষ্ট ট্ৰাই এটা মাৰিম, কাৰণ মই মৰিলোঁ, মই গম পাইছোঁ আৰু, মই মৰিছোঁ আৰু, মই মৰি গৈ আছোঁ, মোক আৰু নাপায় আৰু। তেতিয়া লাষ্ট ট্ৰাই এটা মাৰোঁতে মানে মই এইটোৱেই টাৰ্গেট কৰিছোঁ যে মই মুখখন ওপৰত উঠাব লাগে, ওলাব লাগে, তাৰপিছত কি হয় দেখা যাব, মই উশাহ এটা ভালকৈ লৈ লওঁ, জোৰ লওঁ, তাৰপিছত সাঁতুৰিবলৈ মই চেষ্টা কৰিম, মই কিন্তু সাঁতুৰিব পোৱা নাই তেতিয়ালৈকে। যেতিয়া মোৰ মুখখন ওপৰত উঠিল তেতিয়া কিবা এটা পাইছোঁ মই, কাপোৰৰ নিচিনা বস্তু, তাৰপিছত তেনেকৈ কওঁতে কোনোবাই মোক টানিলে, টানিলে মানে আমাৰ লগত যিজন ল'ৰা আছিলে আৰু এগৰাকী ড্ৰাইভাৰ আছিলে, তেওঁ মোক টানিলে, সেই এইটো আছিলে আচলতে সেই নাওখনৰ ইটো পিঠি, তাতে কেইগৰাকীমান অলৰেডি মানুহ আছে মানে উঠিলে বহিলে, তেতিয়া মোক টানিলে আৰু এনেকৈ ময়ে ছেফ হ'লোঁ। আমি চবেই বিচাৰি আছোঁ, মাইনা মাইনা চিঞৰি আছোঁ, চাইছোঁ, চেষ্টা কৰি আছোঁ, কিন্তু পৰিমিতাক আমি দেখা নাপালোঁ। তাই বচাব নোৱাৰিলোঁ,
একো কৰিব নোৱাৰিলোঁ।